নমস্কাৰ এতিয়া বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা ধেমাজি চিলাপথাৰ বিশাল জনসভাত অংশগ্ৰহণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই সভাতে ৫টা প্ৰকল্প দেশবাসীৰ নামত উৎসৰ্গা কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰায় ৩০০০ কোটি টকাৰ প্ৰকল্প মুকলি কৰে মোদীয়ে বঙাইগাঁও ৰিফাইনাৰীস্থিত ইনমেক্স ইউনিট হেবেৰাগাঁও মাকুমৰ গেছ কম্প্ৰেছৰ ষ্টেচন আৰু ডিব্ৰুগড় মধুবন ছেকেণ্ডেৰী টেংক ফাৰ্ম মুকলি কৰে ইয়াৰ লগতে ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ উদ্বোধন কৰাৰ লগতে শুৱালকুছি ইঞ্জিনিয়াৰিং কলেজৰো আধাৰশিলা স্থাপন কৰে নৰেন্দ্ৰ মোদীয়ে ধেমাজিলৈ মই তৃতীয়বাৰ আহিছো বুলি মন্তব্য কৰে গোগামুখত মই কৈছিলো অসম ভাৰতৰ বিকাশৰ ইঞ্জিন হ'ব ধন্যবাদ জ্ঞাপন কৰিছো আৰু লগতে ৰূপকোঁৱৰ কলাগুৰু ভূপেন হাজৰিকাকো স্মৰণ কৰে নৰেন্দ্ৰ মোদীয়ে আমি বগীবিল দলং সম্পূৰ্ণ কৰিলো আজি অসমত ৩০০০ কোটি টকাৰ নতুন প্ৰকল্পৰ উদ্বোধন এই প্ৰকল্প অসমৰে নহয় উত্তৰ পূবৰ উন্নয়নৰ চিন উজলা আঁচনিৰ পৰা অসমৰ মহিলাসকল উপকৃত হৈছে ১০০% গেছ সংযোগৰ দিশে এতিয়া আগবাঢ়িছে অসম ১ কোটি মহিলাক সামৰি ল'ব উজলা আঁচনিয়ে অসমক সংযোগ কৰি নতুন গেছ পাইপলাইন হৈছে অপ্টিকেল ফাইবাৰ নেটৱৰ্কৰে সংযোগ হৈছে অসম अब हम आपके सामने प्रस्तुत करते हैं इन्हीं 5 प्रकल्पों और परियोजना के ऊपर आधारित एक लघु फिल्म এবাৰ কেৱল লোৰ পাইপ নহয় ভাৰতৰ ভাগ্যৰেখা অসমত এতিয়া 20খনৰো অধিক ইঞ্জিনিয়াৰিং কলেজ আছে IOCL के बंगाईगांव रिफाइनरी स्थित इनमैक्स इकाई নতুন কলেজে অভিযান্ত্ৰিক শিক্ষাক সমৃদ্ধ কৰিব सेकेंडरी टैंक फार्म और ऑयल इंडिया का हेवेडा गांव माकुम 3 ধেমাজিৰ উত্তৰ অসমৰ প্ৰথমখন অভিযান্ত্ৰিক কলেজ হৈছে ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে জনজাতীয় জনগোষ্ঠীয় লোককো উপকৃত কৰিব স্থানীয় ভাষাত মেডিকেল আৰু কাৰিকৰী শিক্ষা হ'ব আৰু ইয়াৰ ফলত দৰিদ্ৰ লোকৰ সন্তানেও উন্নত শিক্ষা পাব ধেমাজিৰ স্বাৱলম্বনত গুৰুত্ব বিজেপি চৰকাৰৰ অসমৰ অৰ্থনীতিত ভূমিৰ পৰা অসম वाकिफ यही विशेष दिन नोटमयी शुभेच्छा और अभिनंदन जनाइछो का सौभाग्य मिला है और हर बार यहां के लोगों की आत्मीयता यहां के लोगों का अपनापन यहां के लोगों का आशीर्वाद मुझे ज्यादा से ज्यादा मेहनत करने का असम के लिए नॉर्थ ईस्ट के लिए कुछ न कुछ नया करने की प्रेरणा देता रहता है जब मैं यहां गोगामुख में इंडियन एग्रीकल्चर रिसर्च इंस्टीट्यूट का शिलान्यास करने आया था तो मैंने कहा था नॉर्थ ईस्ट भारत का ग्रोथ का नया इंजन बनेगा आज हम इस विश्वास को हमारी आंखों के सामने धरती पर उतरता देख रहे हैं भाइयों और बहनों ब्रह्मपुत्र के इसी नॉर्थ बैंक से 8 दशक पहले असमिया सिनेमा ने अपनी यात्रा जॉयमती फिल्म के साथ शुरू की थी इस क्षेत्र ने असम की संस्कृति का गौरव बढ़ाने वाले अनेक व्यक्तित्व दिए हैं रूप कुंवर ज्योति प्रसाद अग्रवाल हो कलागुरु विश्व प्रसाद राभा हो नच सूर्यफणी शर्मा हो इन्होंने असम की पहचान को नई ऊंचाइयों पर पहुंचाया भारत रत्न डॉक्टर भूपेन हजारिका जी ने कभी लिखा था लुईतुर पार दुटी जिलिक उठी बराती ज्वली हत देवालिर बनती ब्रह्मपुत्र के दोनों किनारे
दिवाली में जलने वाले दीप से रोशन होंगे। और कल मैंने खास करके मीडिया में, सोशल मीडिया में देखा कि आपने इस क्षेत्र में कैसे दिवाली मनाई, कैसे हजारों दीप जलाए। दियों का वो प्रकाश शांति और स्थायित्व के बीच असम में होते विकास की तस्वीर भी है। केंद्र और असम सरकार मिलकर राज्य के संतुलित विकास में जुटी है और इस विकास का एक बड़ा आधार है असम का इंफ्रास्ट्रक्चर। साथियों, नॉर्थ बैंक में भरपूर सामर्थ्य होने के बावजूद पहले की सरकारों ने इस क्षेत्र के साथ सौतेला व्यवहार किया। यहां की कनेक्टिविटी हो, अस्पताल हो, शिक्षा के संस्थान हो, उद्योग हो, पहले की सरकारों की प्राथमिकता में नजर ही नहीं आ रहे थे। सबका साथ, सबका विश्वास, सबका विकास, इस मंत्र पर काम कर रही हमारी सरकार ने, सर्बानंद जी की सरकार ने इस भेदभाव को दूर किया है। जिस बोगीबील ब्रिज का इस क्षेत्र को बरसों से इंतजार था, उसका काम हमारी ही सरकार ने तेजी से पूरा करवाया। नॉर्थ बैंक में ब्रॉडगेज रेलवे लाइन हमारी ही सरकार के आने के बाद पहुंच पाई। অসমত সমৃদ্ধিৰ সকলো সম্ভৱে আছে। বিকাশৰ ডাবুল ইঞ্জিনক শক্তিশালী কৰাৰ সুযোগ সন্মুখত আছে বুলি মন্তব্য কৰে মোদীয়ে। এয়া আছিল আহিছো পৰৱৰ্তী বাতৰিলৈ। ব্ৰেকিং নিউজ। মাৰ্চৰ প্ৰথম সপ্তাহত ঘোষণা হ'ব পাৰে নিৰ্বাচনৰ সূচী। চিলাপথাৰৰ জনসভাত ঘোষণা কৰে প্ৰধানমন্ত্ৰীয়ে। নিৰ্বাচনী সূচীৰে পুনৰবাৰ অসমলৈ আহিব পাৰে বুলিও জনাইছে নৰেন্দ্ৰ মোদীয়ে। পুনৰ জনাইছো, মাৰ্চৰ প্ৰথম সপ্তাহতে ঘোষণা হ'ব পাৰে নিৰ্বাচনৰ সূচী। চিলাপথাৰৰ জনসভাত এই ঘোষণা কৰে প্ৰধানমন্ত্ৰীয়ে। নিৰ্বাচনী সূচীৰ পূৰ্বে পুনৰ অসমলৈ আহিব পাৰে নৰেন্দ্ৰ মোদী। আৰু আজি জনসভাত ধৰ্মেন্দ্ৰ প্ৰধানে কি মন্তব্য কৰিছে এবাৰ চাও আহক। मैं पूर्वी भारत की ओर से, तेल कंपनी और गैस कंपनी की ओर से आपके सामने प्रधानमंत्री जी को विशेष आभार प्रकट करता हूं। जब से प्रधानमंत्री जी ने देश की जिम्मेवारी संभाली है, उन्होंने एक ही विषय हम सभी को जिम्मेवारी दिया है। जब तक आसाम की विकास नहीं होगा, पूर्वोत्तर की विकास नहीं होगा, पूर्वी भारत की विकास नहीं होगा, पूर्वोदय की विकास नहीं होगा, भारत की संपूर्ण विकास की कल्पना पूरा नहीं होगा। यह सिर्फ नरेंद्र मोदी जी की स्लोगान नहीं था, बयान नहीं था। मैं आज आपके सामने जिम्मेवारी के साथ कहना चाहता हूं, तेल कंपनी की ओर से दिल्ली में अनेक सरकार बैठे थे, अनेक प्रधानमंत्री हुए थे, और आपकी राज्य में तो प्रतिनिधि जाके देश की प्रधानमंत्री भी जिम्मेवारी संभाले थे। लेकिन किसी ने इस आसाम की तेल, आसाम की गैस की चिंता इतने नहीं किए थे। 95,000 करोड़, 95,000 करोड़ रुपया की निवेश प्रधानमंत्री नरेंद्र मोदी जी के आदेश पे आसाम में आज हो रहा है। दो फायदा होगा,
आसाम की नौजवानों की रोजगार, आसाम की सरकार को संपन्नता और रेवेन्यू मिलेगी, आपकी विकास होगा। इसलिए मैं समूचा पूर्व भारत की ओर से प्रधानमंत्री जी का आभार प्रकट करता हूं। আজিৰ দিনটো অসমৰ বিকাশৰ ক্ষেত্ৰত এক উল্লেখযোগ্য দিন। ধেমাজিৰ নতুন অভিযান্ত্ৰিক মহাবিদ্যালয়খনৰ আজি ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব। আজিৰ দিনটোতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শুৱালকুছিত এখন নতুন অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব। আজিৰ দিনটোতে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই বঙাইগাঁও ৰিফাইনেৰীৰ পৰা আৰম্ভ কৰি অসমৰ তেল আৰু গেছ উদ্যোগক আৰু এখোজ আগুৱাই লৈ যাব। আজিৰ দিনটোতে আমি গৌৰৱেৰে সৈতে ক'ব খোজো যে এইবাৰ আমি নতুনকৈ ধেমাজিত এখন মেডিকেল কলেজ স্থাপনৰ কাম আমি হাতত ল'ম আৰু তাৰ লগে লগে মৰিগাঁও, গোৱালপাৰা আৰু কৰিমগঞ্জতো নতুন মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব। আমাৰ ৰাজ্যখনত শৈক্ষিক নৱজাগৰণ আৰম্ভ হ'ল আৰু কাৰ কাৰণে এই কাম হ'ল? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্ব আৰু আশীৰ্বাদৰ বাবে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ঘূৰি আহিছো বাতৰি পৰৱৰ্তী অংশলৈ। দীঘলী পুখুৰী পাৰত কামৰূপ মহানগৰ জিলা ছাত্ৰ সন্থাৰ বিক্ষোভ কাৰ্যসূচী, অসম চুক্তিৰ 6 নং দফা কাৰ্যকৰণ, নদী বান্ধৰ সমস্যা সমাধান আৰু বান খহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ দাবীত ছাত্ৰ সন্থাৰ প্ৰতিবাদ। কলা বেজ পৰিধান কৰি বিক্ষোভ প্ৰদৰ্শন কৰে ছাত্ৰ সন্থা কৰ্মীয়ে। দফাৰ কাৰ্যকৰীকৰণ, বৃহৎ নদীবান্ধৰ সমস্যা সমাধান আৰু বান আৰু গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি দিয়াৰ দাবীত আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে সমগ্ৰ অসমৰ প্ৰতিখন জিলা ছাত্ৰ সন্থাই এই বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰিছিল। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে চৰাইদেউৰ সোণাৰীতো কলা পতাকা প্ৰদৰ্শনেৰে আছু বিক্ষোভ কাৰ্যসূচী, সদৌ চৰাইদেউ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত বিক্ষোভ প্ৰদৰ্শন কাৰ্যসূচী পালন কৰা হয়। ইফালে হাতে হাতে কলা পতাকা লৈ তীব্ৰ প্ৰতিবাদ কৰে পাঠশালা আছু কৰ্মীয়েও। ঠিক তেনেদৰে নাহৰকটীয়াতো দেখিবলৈ পোৱা যায় আছুৰ বিক্ষোভ কাৰ্যসূচী। নাহৰকটীয়াতো এনেদৰে আছুৰ কৰ্মীসকলে বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। ধেমাজি কোলাজানত প্ৰধানমন্ত্ৰী মোদীৰ ভাষণ চলি থাকোঁতে লখিমপুৰতো আছুৰ প্ৰতিবাদ। লখিমপুৰতো এনেদৰে হাতত কলা পতাকা লৈ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে আছুৰ কৰ্মীসকলে।
যে মূলা বাঢ়ে তাৰ দুপাততে চিন, বয়স কম কিন্তু কাম ডাঙৰ। কোৱা হয় যে প্ৰতিভাৰ পৰিচয় শৈশৱ কালতে পোৱা যায়। নেটৱৰ্ক 18ৰ এই বিশেষ অনুষ্ঠানত আমি এনে কিছু বিস্ময় কিশোৰীক আপোনালোকৰ সন্মুখলৈ লৈ আহিছো আৰু বিগত সপ্তাহত বাইজুছ য়াং জিনিয়াছত আপোনালোকে লগ পাইছিল 180 IQৰ 6 বছৰীয়া বিস্ময় বালক ঋষি আৰু দেশৰ সৰ্বকনিষ্ঠ ৰাষ্ট্ৰীয় শ্বুটিং চেম্পিয়ন অভিনৱক। এওঁলোকৰ উৎসাহ বঢ়াইছিল সৰ্দাৰ সিং আৰু গগন নাৰঙে। চাওঁ আহক তাৰে কিছু দৃশ্যাংশ। नमस्कार, मैं हूं आनंद नरसिम्हन। अनोखे बच्चों की इस दुनिया में आपका गाइड और साथी, जो अब बुलाने वाला है आज के यंग जीनियस को। My name is Rishi Shivpri. I live in Bangalore. I am 6 years old. You develop apps. You know science and technology. Why are these vitamins so important? They help in healthy body function. What does vitamin A do? Vitamin A helps you get better eyesight. जब वो 3 साल का था तो उसका इंटरेस्ट टुवर्ड्स साइंस, टेक्नोलॉजी, यूनिवर्स, क्लाउड, we were more surprised to understand, like how he is getting into all these interests. जी। And he used to narrate also. मैं आपसे एक सवाल पूछता हूँ, क्या आप बता सकते हैं कि सृष्टि में कितने तरह के ग्रीन कलर हैं? 4-5 तरह के। 4-5? हाँ। 10? How many shades of green are there in nature? 255. हमारे आज के दूसरे यंग जीनियस से जब कोई पूछता है कि वो जीनियस क्यों है, तो वो सीधा गोली चला देते हैं। मेरा नाम है अभिनव शाह। मैं आसनसोल वेस्ट बंगाल से हूँ। मैं 12 साल का हूँ और मैं 10 मीटर एयर राइफल में यंगेस्ट गोल्ड मेडलिस्ट हूँ। जब स्टार्ट करते हैं तो पिस्टल आपका काफी एक्सपेंसिव रहता है? पिस्टल ज़्यादा एक्सपेंसिव नहीं रहता है, पर राइफल बहुत एक्सपेंसिव रहता है। अच्छा। तो अभिनव, जब भी राइफल की जरूरत हो, आई एम जस्ट अ फोन कॉल अवे, आई विल गेट यू अ न्यू राइफल।